Hello plant lovers, welcome back to my YouTube channel Century Garden Dibrugarh. So friends, moi aji ahisu আপোনালোকৰ আগত এজোপা ধুনিয়া হাউস প্লান্ট লৈ exotic বিৰাতে exotic বুলি ক'ব পাৰে কিন্তু এজোপা monstera নহয় দেই সো এজোপাৰ নাম হৈছে Raphidophora pertusa এজোপা চাওক leaves বোৰ এনেকৈ monstera নিচিনা monstera পাতবোৰত আপোনালোকে যেনেকৈ হোলস দেখে বা যেনেকৈ broken heart Monstera edansoni হেবিলাকত যেনেকৈ আপোনালোকে হোলস দেখে এজোপা প্লান্টটো দেখিব বাট এজোপা Monstera ফ্যামিলি পৰা বিলং নকৰে ঠিক আছে সো প্ৰথমে ইনিশিয়ালি ময়ো যেতিয়া মই নাজানিছিলো লাইক 2-3 years back ময়ো ভাবিছিলো যে এজোপা one kind of Monstera হয় বুলি but no এজোপা Monstera নহয় সো মই এই কাৰণে ভিডিওটো আনিছো বিকজ বহুতে আপোনালোকে এতিয়াও ভাবিব পাৰে যে এজোপা Monstera হয় নেকি বুলি বিকজ আমাৰ ইয়াতে যেতিয়া কাস্টমাৰ্স বোৰ আহে পাৰচেজাৰ্স বোৰ আহে তেওঁলোকে আহিলে হুধে যে এজোপা Monstera হয় নেকি মানে মিনি Monstera হয় নেকি তেতিয়া মই কওঁ এজোপা মিনি Monstera নহয় ঠিক আছে সো এজোপা অলপ ৰেয়াৰ ভেৰাইটি হয় Monstera জোপা অলপ কমনে হয় Monstera বিলাক অলপ সাগে মানুহবোৰে যি সকল বিৰাতে প্লান্ট লাভাৰ্স হয় বা যি সকলৰ ঘৰত বহুত প্লান্টছৰ কালেকশনছ আছে তেওঁলোকে তো জানে সাগে এজোপা আৰু Monstera ডিফাৰেন্স তথাপিও যি সকলে নাজানে মই তাহাঁতক কৈ দিছো মানে তেওঁলোকক মই কৈ দিছো যে এজোপাৰ অলপ গ্ৰোইং কন্ডিশনছ বোৰ ঠিক আছে So firstly, আপোনালোকে যেতিয়া এখন নাৰ্সাৰী পৰা পাৰচেজ কৰিছে বা প্লান্ট শপৰ পৰা পাৰচেজ কৰিছে so make sure আপোনালোকে মিডিয়াম লাইট পৰা এৰিয়াতে ৰাখিব নহলে আপোনালোকে এনেকুৱা এৰিয়াটো প্লেস কৰিব পাৰে যেতিয়া কিনি মানে ধৰক কিনাৰ পাছত অলপ দিন হৈ গৈছে তেতিয়া আপোনালোকে এটা ব্ৰাইট ইনডাইৰেক্ট লাইট পৰা এৰিয়া প্লেস কৰিব যিটো আপোনালোকে পাৰ্মানেন্ট মানে ধৰক যি মানে এনেকুৱা হয় যে আমি প্লান্টস কিনা পিছত আমি এজোপা প্লান্টৰ কাৰণে এটা জায়গা লওঁ হয়নে সো ঠিক তেনেকে ধৰক এজোপাও যদি আপোনালোকে কিনি আনিছে ইনিশিয়ালি ডাইৰেক্টলি সান এক্সপোজ কৰি নাৰাখিব আপোনালোকে ৰিপোৰ্টিং কৰাৰ পাছত ধুনিয়াকে যেতিয়া এটা জায়গা উলিয়াই লব সো হেটোৰ টাইমৰ লৈকে আপোনালোকে এটা মিডিয়াম লাইটত ৰাখিব বিকজ টু মাচ সান এক্সপোজ যদি হৈ থাকে ধৰক তেনেহলে এই লিভস বোৰ এনেকুৱা এই কৰ্নাৰ বোৰত মানে অলপ কলা কলাকে আপোনালোকে মানে পুৰি যোৱা নিচিনাকে বাৰ্ন হৈ যোৱা নিচিনাকে যেনেকে এন্থ্ৰিয়াম বিলাক পুৰি গলে বেয়া দেখে যেনেকে এৰেকা পাম বিলাক হিবিলাক পুৰি গলে বেয়া দেখে সো ইয়াত আপোনালোকে দেখিব যে এই কৰ্নাৰটো এই লিভস বোৰৰ এনেকৈ এ পইন্টেড এৰিয়াটোত আপোনালোকে এনেকে কলা হৈ যোৱা আপোনালোকে দেখা পাব সো হেতু কাৰণে মই কৈছো যদি ধুনিয়াকৈ কিনি আনাৰ পাছত ধৰক এটা জায়গা উলিয়াই ললে ফৰ দিস প্লান্ট তেতিয়া আপোনালোকে পাৰ্মানেন্টলি যত ৰাখিব হেতু হৈছে এটা ব্ৰাইট ইনডাইৰেক্ট লাইট পৰা এৰিয়া মিডিয়াম লাইটতো এজোপা সাৰ্ভাইভ হয় কিন্তু গ্ৰোথটো অলপ স্লো হ'ব পাৰে প্লাস ইয়াৰ যিবিলাক ফেনেষ্ট্ৰেশনছ মানে যিবিলাক ইয়াৰ হোলস এই হোলস বিলাক এনেকৈ আপোনালোকে দেখা নাপাব পাৰে ধৰক কেতিয়াবা এনেকুৱা হয় যে এজোপা গছত কেবা খিলাও পাত আছে ধৰক তো কেতিয়াবা এনেকুৱা হয় যে দুটা তিনটা পাততেই মানে প্লেন কে আহিব ধৰক এখন পানখনৰ নিচিনাকে আহিব মানে হোলস বোৰ আপোনালোকে দেখা নাপাব সো হেতু কাৰণে আপোনালোকে এটা ধুনিয়া লাইট পৰা এৰিয়া প্লেস কৰিব কিন্তু ডাইৰেক্ট সান এক্সপোজ কৰি নাৰাখিব ঠিক আছে আৰু ইয়াৰ ওয়াটাৰিং কন্ডিশনটো হৈছে ওয়াটাৰিং প্ৰসেসটো হৈছে যেতিয়া top 1-2 of the soil মানে top 1-2 inches মানে যেতিয়া ড্ৰাই হ'ব এটা আঙুলি ডিপ কৰি চাব মই প্ৰিভিয়াস ভিডিওস বোৰতো কৈছো এটা আঙুলি ডিপ কৰি চাব যি সকল নতুন তেওঁলোকে নাজানিব পাৰে সো মই কৈছো যে ওভাৰ ওয়াটাৰ নকৰিব বিকজ এই জোপা খুব ইজিলি মানে ৰুট ৰট হয় একদম যদিও ইয়াৰ মানে আপোনালোকে খান্দিলে গম পাব নিজে ৰুটস বোৰ যদিও বহুত বেছি হয় কিন্তু তথাপিও ইজিলি ৰুট ৰট হয় সো বেছি সগি কৰি নাৰাখিব ঠিক আছে আৰু আপোনালোকে ফাৰ্টিলাইজ কৰিব ডিউৰিং দা গ্ৰোইং সিজন which is spring to summer আৰু উইন্টাৰত ফল হয় লিভস বোৰ নোহোৱা হ'ব কিন্তু এনেকৈ ইয়াৰ ডালকেটা থাকি যায় সো হেতু কাৰণে টেনশন নলব নেক্সট আকৌ কামিং সিজনত আকৌ এজোপা গছ ধুনিয়া হয় আৰু ইয়াৰ সয়েল মিক্সচাৰটো হৈছে আপোনালোকে 1 part আপোনালোকে কোকোপিট নহলে পিট দিব পাৰে আৰু 1 part আপোনালোকে পাৰলাইট দিব পাৰে আৰু another 1 part either আপোনালোকে অৰ্কিড বাৰ্ক নহলে কম্পোষ্ট তেনেকৈ দিব পাৰে মই গাৰ্ডেন সয়েলতে দিছো যেটো মোৰ মোস্টলি প্লান্টছৰ কাৰণে মোৰ সয়েল মিক্সচাৰটো হৈছে কোকোপিট পাৰলাইট আৰু মই ভাৰ্মি কম্পোষ্ট আৰু গাৰ্ডেন সয়েল মই হেতুৱে দিও সো মই নৰমালি তেনেকৈ ইমান মানে খুব বেছি অৰ্কিড বাৰ্কত মানে মই প্লান্টছ নুৰু
এজোপা মই ৰোৱা নাই সো মই হেতুৱে কৈছো আৰু এজোপা যিহেতু ইয়া গ্ৰোইং হ্যাবিটটো মানে ধৰক এজোপা অলপ ট্ৰেইলিং প্লান্ট হয় ইয়াক সাপোৰ্ট লাগে মানে সো আপোনালোকে মস্তিকৰ সহায়ত আপোনালোকে এনেকে ৰাখিব পাৰে এইজোপা যেটো সাইজ আপোনালোকে দেখিছে এইজোপা আপোনাৰ ধৰক 2 মান্থস মানৰ হ'ব সো ইয়াৰ লিভছবোৰ খুব বেছি ফ্ৰেশ হৈ আছে দেখাত আৰু অলপ যেহেতু ফেন্সি প্লান্ট আপোনালোকে যি সকলে ইনডোৰত ৰাখিছে অলপ যেটো ইয়াৰ গ্লসি শাইনি লুক হেতু কাৰণে আপোনালোকে অলপ ওয়াইপ কৰি থাকিব তেতিয়া দেখাত বেছি ভাল লাগে ঠিক আছে আৰু ইয়াৰ প্ৰপগেশনটো হৈছে থ্ৰু ষ্টেম কাটিংছ আপোনালোকে যেতিয়া এটা দুটা নট থকা ষ্টেমত দেখে তাত কাট কৰিলে আপোনালোকে পানীত ৰাখিব পাৰে আৰু যেতিয়া ৰুটস প্ৰডিউস হ'ব যেতিয়া ৰুটস উলাব আপোনালোকে সইলত ট্ৰান্সফাৰ কৰিব পাৰে নহলে আপোনালোকে স্পেংডাম মছটো এজোপা প্লান্ট প্ৰপগেট কৰিব পাৰে ঠিক আছে আৰু এজোপা অলপ টক্সিক টু পেটস হয় পেটস যি সকলৰ ঘৰত আছে অলপ বচাই ৰাখিব বাকি ইমান টেনশন নাই বিৰাতে ফেন্সি প্লান্ট হয় মনষ্টেৰাৰ লগত বহুতে কনফিউজন কৰে সো ময়ো প্ৰথমে ভাবিছিলো মই বাৰে বাৰে কৈছো কিন্তু দিস ইজ নট মনষ্টেৰা সো হেতুৱে দেখাত বিৰাতে ভাল লাগে এজোপা ষ্টানিং এট্ৰাক্টিভ হাউস প্লান্ট হয় আৰু হে কনফিউজন হেতুৱে মানে বহুতে এজোপা হে মনষ্টেৰা বা মিনি মনষ্টেৰা তেনেকুৱা কিছুমানৰ কিন্তু আপোনালোকে যদি বিচাৰি চাই বহুতে এজোপা মিনি মনষ্টেৰা বুলিয়ে কৈ থয় তো কিন্তু নহয় এজোপা এজোপা মনষ্টেৰা ফ্যামিলিৰ নহয় ঠিক আছে চাওক এজোপা আৰু আমাৰ নাৰ্সাৰী তেতিয়া अवेलेबल আছে আপোনালোকে হি চাব পাৰে পাৰচেজ কৰিব পাৰে আৰু জুলাই আৰু আগষ্ট মাহটো আমাৰ নাৰ্সাৰী ডিসকাউন্ট চলিয়ে থাকে প্ৰাইস বিলাক সব ৰিজনেবল হয় আপোনালোকে আহক পাৰচেজ কৰক হি আৰু যদি কাৰোবাৰ কিবা কোৱেৰিজ আছে ডাউটস আছে এজোপা প্লান্টৰ বিষয় লৈ আপোনালোকে হুদিব কমেন্টত আৰু এইজোপা প্লান্ট মই আৰু এটা কথা কৈ দিছো ইট লাভস হাই হিউমিডিটি 50% হিউমিড এৰিয়াত এজোপা গছ বিৰাতে ধুনিয়া হয় সব বিৰাট ধুনিয়া হৈছে এইজোপা নাৰ্সাৰী সাইজৰ পটতে আছে এটা মিডিয়াম সাইজ পট কাৰোবাক যদি লাগে আহিব পাৰে পাৰচেজ কৰিব পাৰে আৰু লিভছবোৰ কিন্তু ইয়াতকৈ মই কৈ দিছো এইখিলা পাত চাওক এইখিলা পাত ইমানটো হৈছে কিতিয়াবা মই দেখো যে বিৰাট ডাঙৰ হয় ইয়াতকেও ডাঙৰ হয় আৰু হে ডাঙৰ হলেও কিতিয়াবা ইয়াত মানে হোলস নেদেখে মানে ফেনেষ্ট্ৰেশনস নাথাকে মানে যিবিলাক হোলস হেবিলাক নাথাকে কিন্তু যেতিয়া মই গম পাইছো যে জাস্ট বিকজ অফ মিডিয়াম লাইট বা লো লাইটৰ কাৰণে হেতু হৈছে কিন্তু এইজোপা মই জোপৰা আনিছো প্লেসমেন্টটো ভাল হৈছিলে সাগৈ আৰু হৈছে হে কাৰণে দেখাটো ভাল লাগিছে সো এইজোপা হৈছে এজোপা ধুনিয়া প্লান্ট নামটো হৈছে Raphidophora pertusa আৰু যি সকলে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰক লাইক কমেন্ট শেয়াৰ কৰক আৰু যদি ভিডিওটো চাই ভাল লাগিলে আপোনালোকে শেয়াৰ কৰক উইথ your friends and family actually to your plant lovers আপোনালোকে শেয়াৰ কৰক আৰু মই ইনষ্টাগ্ৰাম আৰু ফেসবুকত अवेलेबल আছো তাত মই শৰ্টস দি থাকো আৰু যদি কাৰোবাৰ কিবা কোৱেৰিজ আছে মোক খুদিব আপোনালোকে ইনবক্সও কৰিব পাৰে সো আজিলৈ আহিছো see you all in my next video bye